নমস্কাৰ মই উৎপল হিন্দু ধৰ্মত মৃতদেহ জ্বলাই পেলোৱা হয় ইছলাম ইছাই আৰু খ্ৰীষ্টান ধৰ্মত মৃতদেহ কবৰ দিয়া হয় কিন্তু পাৰ্চী ধৰ্মত মৃতদেহ প্ৰকৃতিক সঁপি দিয়া হয় টাৱাৰ অফ চাইলেন্স এক এনে ঠাই য'ত পাৰ্চী লোকসকলে আপোনজনৰ মৃত্যুৰ পাছত মৃতদেহটো তাত থৈ আহে এই প্ৰথা প্ৰাচীন কালৰে পৰা পাৰ্চী সম্প্ৰদায়ৰ লোকসকলৰ মাজত চলি আহিছে যাক দশমা বুলি কোৱা হয় পাৰ্চী লোকসকলে বিশ্বাস কৰে যে মানৱ শৰীৰ প্ৰকৃতিয়ে দিয়া এক উপহাৰ সেয়ে মৃত্যুৰ পাছত সেই শৰীৰ প্ৰকৃতিক ঘূৰাই দিব লাগে পৃথিৱীজুৰি পাৰ্চীসকলে এনেদৰে মৃতকৰ অন্তিম সৎকাৰ কৰে আৰু কলকাতাতো এই নিয়ম পালন কৰা হয় দেশৰ বিশিষ্ট উদ্যোগপতি ৰতন টাটাও পাৰ্চী সম্প্ৰদায়ৰ কিন্তু ৰতন টাটাৰ অন্তিম সৎকাৰ এই নিয়মেৰে পালন কৰা নহ'ল ৰতন টাটাৰ অন্তিম সৎকাৰ কৰা হ'ল ৱৰ্লিৰ পাৰ্চী কবৰস্থানত ইলেক্ট্ৰিক অগ্নিদাহ প্ৰক্ৰিয়াৰে কিন্তু পাৰ্চীসকলৰ কি এই দশমা প্ৰথা যাৰ জৰিয়তে মৃতদেহ দাহ কৰাৰ পৰিৱৰ্তে শগুন কাউৰী আদি খাবলৈ এৰি দিয়া হয় ৰতন টাটা কিয় এই নিয়মেৰে সৎকাৰ কৰা নহ'ল জানক ইয়াৰ সম্পূৰ্ণ কাহিনী কলকাতাতো 1822 চনত আৰম্ভ কৰা হৈছিল টাৱাৰ অফ চাইলেন্সৰ নিৰ্মাণ কাৰ্য আৰু 1828 চনত সম্পূৰ্ণ হয় ইয়াৰ নিৰ্মাণ সেই সময়ত কলকাতাত যথেষ্ট পৰিমাণে আছিল পাৰ্চী সম্প্ৰদায়ৰ লোক তাৰে কিছু গণ্য মান্য ব্যক্তিয়ে নিৰ্মাণ কৰিছিল টাৱাৰ অফ চাইলেন্স পূব এছিয়াৰ প্ৰথমটো টাৱাৰ অফ চাইলেন্স হৈছে কলকাতাৰ এই টাৱাৰ অফ চাইলেন্স আনকি সেই সময়ত ছিংগাপুৰৰ দৰে দূৰ দূৰণিৰ পৰা মৃতদেহ অনা হৈছিল এই টাৱাৰ অফ চাইলেন্সলৈ তাত ৰখা শৰীৰটো কিছু সময়ৰ পাছতে শগুন কাউৰীয়ে খোৱা আৰম্ভ কৰে আৰু লাখে লাখে সূৰ্যৰ তাপ আৰু বৰষুণৰ ফলত সেই শৰীৰ সম্পূৰ্ণৰূপে প্ৰকৃতিত বিলীন হৈ পৰে পাৰ্চী সম্প্ৰদায়ৰ লোকসকলক প্ৰকৃতিপ্ৰেমী বুলি গণ্য কৰা হয় তেওঁলোকৰ মতে মৃত্যুৰ পাছতো মানুহৰ শৰীৰ প্ৰকৃতিৰ বাবে উপযোগী হ'ব পাৰে সেয়ে পাৰ্চীসকলে মৃতদেহটো শগুনৰ হাতত কটাই দিয়ে টাৱাৰ অফ চাইলেন্স হৈছে এক বৃত্তাকাৰ গঠন য'ত মৃতদেহ ৰখা হয় ইয়াত মৃতদেহটো মুকলি ঠাইত সূৰ্যৰ পোহৰত ৰখা হয় যাতে শগুনে খাব পাৰে পাৰ্চী বিশ্বাস অনুসৰি মৃতদেহ জ্বলাই বা পুতি থ'লে প্ৰকৃতি প্ৰদূষিত হয় পাৰ্চীসকলে গুৰুত্ব দিয়ে মৃতদেহে যাতে কোনো ঠাই প্ৰদূষিত নকৰে জ্বলালে বতাহ প্ৰদূষিত হয় নদীত উটুৱাই দিলে পানী প্ৰদূষিত হয় সেয়ে পাৰ্চীসকলে মৃতদেহটো প্ৰকৃতিক উৎসৰ্গা কৰি দিয়ে এটা সময় আছিল যেতিয়া কলকাতাত বৃহৎ সংখ্যক পাৰ্চী লোক আছিল কিন্তু বৰ্তমান সময়ত কলকাতাত মাত্ৰ 370গৰাকীহে পাৰ্চী লোক আছে সেয়ে টাৱাৰ অফ চাইলেন্সত মৃতদেহৰ সংখ্যা বৰ্তমান খুব কম ইফালে বৰ্তমান সময়ো সলনি হৈছে লগতে টাৱাৰ অফ চাইলেন্সৰ আশে পাশে মানুহৰ বসতিও বৃদ্ধি পাইছে মানুহৰ চিন্তাধাৰাও সলনি হৈছে লগতে আগৰ দৰে শগুন আদিৰ দৰে পক্ষীও নোহোৱা হৈছে সেয়ে বৰ্তমান সময়ত পাৰ্চীসকলে মৃতদেহ দাহ কৰা বা কবৰ দিয়া প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই প্ৰক্ৰিয়াক প্ৰকৃতিৰ একেবাৰে উপযোগী বুলিও ক'ব নোৱাৰি সেয়ে মানুহে এতিয়া আটাইতকৈ উপযুক্ত বিকল্প কি হ'ব তাক বিচৰা আৰম্ভ কৰিছে পাৰ্চীৰ নতুন প্ৰজন্ম এই প্ৰথাৰ পৰা আঁতৰি আহিছে নতুন প্ৰজন্মৰ দৃষ্টিভংগী সলনি হৈছে উদ্যোগপতি ৰতন টাটাৰ শৰীৰো কি নিয়মেৰে সৎকাৰ কৰা হ'ব তাক লৈ যথেষ্ট আলোচনা বিলোচনা চলে যদিও অৱশেষত পৰিয়ালৰ লোকে পুৰণি পাৰ্চী প্ৰথাৰ পৰিৱৰ্তে ইলেক্ট্ৰিক অগ্নিদাহ প্ৰক্ৰিয়া সম্পন্ন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে